নমস্কাৰ বন্ধুসকল আপোনালোকক মই অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক কেইটামান টি চাৰ্ট দেখাবলৈ গৈ আছোঁ অন্যবোৰ দিনৰ দৰে মই আজি টি চাৰ্টৰ অৰ্ডাৰ এটা আছিল তাকে প্ৰিণ্ট কৰিছিলোঁ প্ৰিণ্টবোৰ কেনেকুৱা হৈছে নহয় আপোনালোকক তাকে দেখাওঁ বুলি ভিডিঅ'টো বনাইছোঁ আহক অকণমান ভিডিঅ'টো প্ৰিণ্টবোৰ চাওকিচোন কেনেকুৱা হৈছে এইবিলাকহে প্ৰিণ্ট চাওক সেইটো আছে এইফালে আছে এইটো অলপ ডাৰ্ক ব্লু কালাৰ চাৰ্ট হয় তাতো হোৱাইট প্ৰিণ্ট কৰা হৈছে সেইটো আছে তেনেকৈ প্ৰায় ছটামান আছে বাৰু ছটামান প্ৰিণ্ট কৰিছিলোঁ এইকেইটা আছে এইকেইটা মই আপোনালোকক আৰু এটা বস্তু দেখাও এইটো ধৰিব পাৰিছেনে বাৰু এইখনহে এখনহে ধৰি পাৰিছেনে এইখনহে এখন এখন ফ্লেগ হয় এখন এনেকুৱা ধৰণৰ ফ্লেগ যেতিয়া কিছুমান ফ্লেগ ষ্টিং কৰা হয় তাতে মানে চাৰি ৰাউণ্ডত কিছুমান সৰু সৰু ফ্লেগ বনোৱা হয় তাৰ কাৰণে এইখিনি বনোৱা হৈছিলে এইখিনি এইখিনি ডেমু হয় কিবা অনুষ্ঠান প্ৰতিষ্ঠানৰ কাৰণে যদি কাৰোবাক লাগে তেনেহ'লে যোগাযোগ কৰিব পাৰিব আৰু দ্বিতীয়তে আপোনালোকক আৰু এটা কথা কওঁ এনেকুৱা ধৰণৰ যদি ত্ৰিছত আপোনাৰ হোটেলৰ কাৰণে হওক বা আপোনাৰ কোম্পানীৰ কাৰণে হওক বা আপোনাৰ কিবা গেজ মানে এনেকুৱা মেকানিকৰ কাৰণেই হওক মানে গেৰেজৰ কাৰণেই হওক সেইটো মোৰ লগত যোগাযোগ কৰিব পাৰিব যিকোনো কাৰণে নহওক কিয় যদি টি চাৰ্ট প্ৰিণ্ট কৰিব লগা থাকে তেনেহ'লে যোগাযোগ কৰিব পাৰিব এইখিনি আছিলে আমাৰ লাচিত অট'নেশ্যন হয় আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ মৌগল গাঁৱতে অৱস্থিত এওঁলোকৰ গেৰেজটো ইয়াত আপোনালোকে তেওঁলোকে এইখিনি আমাক প্ৰিণ্ট কৰিব দিছিলে তেওঁলোকৰ কৰ্মচাৰীবিন্দুৰৰ কাৰণে আৰু লগতে তেওঁলোকৰ ছতা অধিকাৰীজনৰ কাৰণে গতিকে মই ভাবিলোঁ আপোনালোকৰ ইয়াৰ কোৱালিটি কেনেকুৱা ধৰণে মই প্ৰিণ্ট কৰিছোঁ আৰু প্ৰিণ্টিং প্ৰচেছটো বাৰু আপোনালোকক দেখাব পৰা নাই ইমানখিনি মোৰ সা সুবিধা নাই কাৰণে আৰু মানে ভিডিঅ' বনাত ইমানখিনি মোৰ পাৰদৰ্শিতা নাই কাৰণে কিছুমান কিছুমান থাকি যায় অসুবিধা হয় কিন্তু হ'লেও মই আপোনালোকৰ কাৰণে এনেধৰণে প্ৰস্তুত কৰি দেখাইছোঁ যে প্ৰিণ্টিং কোৱালিটিটো দেখাইছোঁ যদি আপোনাক থাকে আপোনালোকক কৰিবলগা থাকে স্কুল কলেজ বা ডিপাৰ্টমেণ্টৰ কাৰণে হওক তেনেহ'লে যোগাযোগ কৰিব যিকোনো ধৰণৰ স্ক্ৰীণ প্ৰিণ্টিঙৰ কামৰ কাৰণে যোগাযোগ কৰিব আমাৰ ইয়াত আমি খুব কম সময়তে খুব ধুনীয়াকৈ আপোনালোকৰ পচন্দ হোৱাকৈ আপোনালোকক টি চাৰ্টটো প্ৰিণ্ট কৰি দিবলৈ চেষ্টা কৰিম এটা আপোনালোকক দেখাই দিছোঁ এইটো চাওক কাগজ যি লৈছিলোঁ এইটো চাওক কেনেকুৱা লাগিছে ধুনীয়া লাগিছেনে বাৰু যদি ধুনীয়া লাগিছে কমেণ্টত ক'বলৈ নাপাহৰিব দেই আপোনালোকৰ এটা এটা কমেণ্টে আমাক যথেষ্ট উৎসাহ জগাই ভিডিঅ' বনাবৰ কাৰণে গতিকে কেনেকুৱা লাগিছেনো এবাৰ ক'বলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক এটা কমেণ্ট কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব অন্য এজনলৈ ধন্যবাদ